Hello friends, welcome back to my channel MolyAshim. Moi Mollika, aku ada notun blog loh. Apa lo kan macam aja di Halloween. Moi tiap mur hantar lo gaduh boleh jang. Ar mur bodela aja gigi kulit pek tu borai kai loh juga. Mar mar bahat koni boli kalau habuin gitu makoni. Enak kalau le koni tu jadi lori thak aja. বিতৰত জুলজুলিয়া হেই কণীটো খাই খুব ভাল পাওঁ হাফ বইল দহ হাফ বইল কণী দি দুটা কণী দি ভাত খালোঁ মানে মাৰ ভাত যিটো কয় জহা চাউলৰ মাৰ ভাত নিমখ তেল এনেকৈ সানি খালোঁ পাঁচ তাৰপিছত খালোঁ আপোনালোকে গমেই পাব মই চব চুট কৰি থৈছোঁ এক বাটি গাজি বুট মানে বিশ্বকৰ্মা পূজাৰ দিনেই মোৰ ভণ্টিৰ ঘৰৰ পৰা আনি থৈছিলোঁ ফ্ৰিজত থৈ দিছোঁ সদায় অকণ কালি খাইছোঁ আজিও এনেকৈ এতিয়া এক বাটি লৈ খালোঁ তাতে গাজৰ নাৰিকল তাৰিকল থাকেতো এইবিলাক মই ফ্ৰুটছটো কম খাওঁ কিন্তু গাজি বুট নাৰিকল তাৰিকল মিক্স কৰি সেইটো খাইছোঁ মানে ভাত খোৱাৰ পিছতে তাৰপিছতে ভাত খাই থাকোঁতে ৰ'বা আমাৰ কিচেন কুইনে এই যে গাজি বুটেৰে বটি পানে অলপ বৰা বনাইছে তাই ক'লে খাবা নেকি মই প্ৰথম ক'লো এই নাখাওঁ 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 নাখালোঁ নাখাওঁ পেট ভৰ্তি হৈ গৈছে খাই খাই তাৰপিছত আৰু মই এনেই অকণমান কি কয় চেচি এনেকৈ দেখাই পানে তো মই যে ৰবচোন পাকঘৰলৈ যাওঁ তাইনো কি কৰিছোঁ অকণমান চুট কৰি আনো তাই অলৰেডি বতাহে তাই খালি ভাজি আছে সেইটোকে চুট কৰি আনিলোঁ তাই মই এনেকৈ বনাই থাকোঁতে দেখিলে খাওঁ খাওঁ লাগে ন বৰা তাকে এতিয়া আকৌ বৰষুণ চাৰিওফালে বৰষুণ দি আছে মজা ৱেডাৰ মজা ৱেডাৰ কিয়নো এইকেইদিন গৰমত মানুহ দহি পুৰি মাৰিলে হয়নে নহয় মইতো পূৰা আধা চেচে হৈ গৈছিলোঁ তাৰপিছত মই কৈছোঁ ৰবাচোন তুমি বনাই আছে এটা খাওঁ তাইতো মোক সুধি আছিলে খাবা নেকি মইহে নাখাওঁ কৈ আছিলোঁ এটা খালোঁ ইমান টেষ্ট লাগিছে মই কৈছোঁ মোক কেইটামান দেচোন মই আহি আকৌ মোবাইলটোত ব্লগ কিছুমান চাই আছিলোঁ তাই আহি চাৰি পাঁচটা আকৌ মই দিলে খালোঁ মস্তি মই এতিয়া আকৌ এক গ্লাছ হেৰি খাম মজা মজা যে এই যে কল্ড ড্ৰিংকছ সেইটো খাম লাহে লাহে তাৰপিছত এইখিনিতো মোৰ আগবেলা প্ৰায় খোৱা হ'লে তাৰপিছত এতিয়া আজিতো মই গায়ে ধোৱা নাই এতিয়ালৈকে তেতিয়া লাহে ধীৰে গা ধুম গা ধুম তাইতো ভাত দুপৰীয়া ভাত আঞ্জা চব বনাই থৈ গ'ল কি কি বনাইছে ক'লে আৰু বৰা বনাইছোঁ ভাজি আলু ভাজি এইবিলাক বনাইছে আজি চব নিৰামিষে তো মই যে হ'ব হ'ব এলে চিন্তা কৰিব নালাগে আমাৰ পেট ভৰ্তি তাৰপিছত এতিয়া মই গা পা ধুই চাকিখিনি দিম বাছ আপোনালোকে এডিটিং মই এতিয়া এডিট কৰিম ভিডিঅ'টো এলা আহি গৈছে কৰিডৰ ঠিক আছে কিন্তু বৰষুণ দিয়াৰ কাৰণে বহুত মজা লাগিছে আপোনাক কেনেকুৱা লাগিছে বাৰু কেইবাদিনো ৰ'দ মানে টিকা ফটা ৰ'দৰ পিছত যে ইমান গেলা গৰমটোৰ পৰা কি শান্তি লাগিছে ন বহুত শান্তি লাগিছে কিন্তু বহুত কাৰেণ্ট গৈ আছে দেই আপোনালোকৰ ফালে গৈছে নে নাই ক'ব নোৱাৰোঁ কাৰ ফালে কেনেকৈ ৱেডাৰ এতিয়া জনাব লগত থাকিব দেই আহকচোন বন্ধুসকল মোৰ লগে লগে মই আপোনালোকক বাহিৰৰ ৱেডাৰটো দেখাওঁ মানে আমাৰ মালিগাঁও ৱেডাৰটো দেখাওঁ কিমান বৰষুণ দি আছে জোৰে বৰষুণ দি আছে দবাবিটা বৰষুণ যাক কয় যেনেকৈ টিকা ফটা ৰ'দ দিয়ে সেনেকৈ দবাবিটা বৰষুণ চববিলাকৰ এটা মহাৱৰা আছে ন নামবিলাকৰ আগত দবাবিটা বৰষুণ একদম মানে প্ৰাণ প্ৰাণ মন জোৰ পৰি গৈছে আমাৰ এই বৰষুণে নহ'লে কম গৰম দিছিলে হা আপোনালোকৰ ফালে বৰষুণ গৈছে নে নাই বাৰু গোটেই ৰাজ্যখন ঠাণ্ডা কৰি দিছে বৰষুণ দেৱতা আহি পানে গম পাইছিল আমি গোটেই জহি পহি মৰি গৈছিলোঁ এতিয়া আহক মই কিচেনলৈ লৈ গৈ আছোঁ আমাৰ কিচেন কুইনে সেই পকৰা বনাই আছে সেই গাজি বুটবিলাক যে ৰৈছিলে সেইবিলাকেদি পকৰা বনাই আছে আপোনাক দেখাওঁ আহক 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 ইয়াই কিচেন কুইনে অলৰেডি চব ৰেডি কৰি পকৰা বনোৱা আৰম্ভ কৰিয়েই দিছে যি কি নহওক চাওকচোন কিমান তেলত ধুনীয়াকৈ বনাই আছে ফুলাই ফুলাই ৰঙা কৰি কৰি বনাইছে
এই আপোনালোকে সেই গাজি বোট অকণমান মিক্সিত বটি ল'ব, আধা বটা কৰিলে জানে মানে মোৰ চইজ আৰু, আধা বটা কৰিলে আৰু বেছি ভাল লাগে খাই। এই তাই আধা মানে বটি মানে অকণমান পিঁয়াজ দিছে আৰু নিমখ আৰু হেৰি চেনি অকণমান মিক্স কৰে জলকীয়া আৰু ধনিয়া পাতো কিছুমানে দিয়ে, আমি হ'লে দিয়া নাই। তাৰপিছত খজাটো চাওক কিমান ক্ৰিস্পি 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 ক্ৰিস্পি। দেখিলে খাওঁ খাওঁ লাগিছে, বৰ টেষ্টি হৈছে দেই পকৰাকেইটা, বিৰাট টেষ্টি হৈছে জানেনে বন্ধুসকল। এয়া মই অকণমান ভাত খোৱাৰ পিছত এয়া অকণ আকৌ মানে ভাত মানে কিটো ৰাতিপুৱাৰ অকণমান ভাত খালোঁ, আপোনালোকক কৈছোঁৱে আগতে জহা চাউলৰ অকণমান, জহা চাউল বাৰে বাৰে মই এইকাৰণে উল্লেখ কৰিছোঁ, জহা চাউলৰ মানে গেলা যিটো মাৰ ভাত বুলি কয় সেইটো বেছি টেষ্টি হয়। যি কি নহওক সেই ভাত খোৱাৰ পিছত এয়া অকণমান বুট গাজি বুট লৈ খাইছোঁ আৰু লগতে তাই মই খোজাৰ কাৰণে দি গ'ল, মই প্ৰথম নাখাওঁ কৈছিলোঁ, এতিয়া ক'লোঁ দি যাচোন, দেখিলেই নহয় খাওঁ খাওঁ লাগে, সেইকাৰণে আকৌ দি গ'ল। মই এটা হাতত লৈ আহিছিলোঁ, আপোনালোক দেখাইছোঁ খোৱাটো, তো আকৌ এতিয়া পকৰা খাম। অকণমানে চেনি এই গৰম কি এইটো ভাজি থোৱা চেনি নিমখ চৰি নিমখ ভাজি থোৱা নিমখ হয় দেই শুকান কেৰাহীত, এইটো অলপ মিক্স কৰি লওঁ। এয়া খাই বৈ পেট ঠাণ্ডা কৰি এয়া মোৰ সৰু বেটাৰ ৰুমটো আহি পেনে অকণমান চফা কৰিলোঁ, চফা মানে ডিপ ক্লিন কৰিছিলোঁ, সেই হৰি যি লেতেৰা হৈ আছিলে, এতিয়া যদি লেতেৰাকৈ মানে দেখালোঁ হয় তেনেহ'লে মোৰ বেটা সৰু বেটা খং উঠিলে হয়, সেইকাৰণে চাফ চিকুণ কৰাৰ পিছতহে আপোনালোকক দেখাইছোঁ। মই বেলকনিটো খুলিছোঁ, যি অৱস্থা আছিলে জানেনে বেলকনিটোত, এতিয়া ৰ'ব ৰহ বেক কেমেৰাদি মই দেখাই আছোঁ। এয়া বেক কেমেৰা দি দেখালোঁ যেতিয়া আপোনালোকক চাওকচোন ভিউখিনি, মোৰ বেটাৰ বেলকনি দি ভিউখিনি মানে গোটেই ইপাৰ কলনিটো মই দেখাবলৈ চেষ্টা কৰিছোঁ। এই ফুলজোপাই যেন আৰু মানে ধুনীয়া কৰি ধৰিছে বেলকনিটো, ইমান ভাল লাগে না ফুলবিলাক যেতিয়া ফুলি থাকে ওলমি পৰে আৰু মানে মানে হেঙিং হৈ থাকে যেতিয়া, যিবিলাক ফুল আৰু বেছি ভাল লাগে ন, বেলকনিটো সৌন্দৰ্যই মানে ৰহণ চৰাইছে। এয়া আপোনাক দেখাইছোঁ যে ইমান লেতেৰা হৈ আছিল জানে, গোটেই একেবাৰে অনলাইনৰ বক্সৰে ভৰ্তি হৈ আছিল, সেইবিলাক চব চফা কৰিলোঁ, চফা কৰাৰ পিছত আপোনালোকক দেখাইছোঁ, নহ'লে মোৰ বেটাই খং কৰিব নহয় লেতেৰা লেতেৰা দেখালে। আৰু চাওক এই কলনিটো আমাৰ শিমুৰৰ পৰা ইমূৰলৈ দেখাই আছোঁ আপোনালোকক, চাওক ফ্ৰণ্ট চাইডৰ ঘৰবিলাক কিমান ধুনীয়া, বেটাৰ বেলকনিৰ পৰা ভিউটো বৰ ধুনীয়া লাগে। আমাৰ অৱশ্যে ঘৰটো এনেকুৱা ঠাইত চাৰিওফালে চাই খুব ভাল লাগে, কি বাবা ৰুমটো বিছনা চেণ্ডা পাৰি দিওঁ, চাফ চিকুণ প্ৰায় কৰা হৈছেই, এইখিনি থাকি গৈছিলে তো এইবিলাক গোটেই চফা কৰাৰ পিছত এই এই এইটোৱে বৰ দিগদাৰ জানেনে, এই ফুলবিলাকৰ ফাকত লেতেৰাখিনি থাকিয়ে যায়, ফেনটো বন্ধ কৰি দিওঁ, কাপোৰ নুসুমায়গৈ ন ফাকবিলাকত। খিৰিকীখন মচি দে, মই এডাল পেইণ্ট কৰা ব্ৰাছ এডাল লৈ ল'লোঁ, লৈ মানে এই যে আপোনালোকে দেখিছে এইখন পালেং হয়, তো বহুত পুৰণা নহয় কিন্তু খুব বেছি 7-8 বছৰমান হৈছে পালেংখন বনোৱা, তো চেগুন কাঠৰ পালেং হয়। এইবিলাক ডিজাইন আজিকালি দেখিবলৈ পাবলৈ নাই, আজিকালি চব মানে ইমান ডিজাইন নথকা সমান এইবিলাকহে বেছি চলে। অৱশ্যে মোৰ মতে আপোনালোকে যদি মোৰ যদি অপিনিয়ন লয় বৰ্তমান, এই এনেকুৱা ফুল চুল থকা ল'বই নালাগে জানেনে, বহুত লেতেৰা সোমাই থাকে আৰু চফা কৰোঁতেও দিগদাৰ, তাতকৈ চিধা চাদা ল'লে চফা কৰাটো সুবিধা, দেখিবলৈও বেয়া নালাগে, সেইবিলাকতে বেলেগ ষ্টাইল, এইবিলাক হ'ল বেলেগ ষ্টাইল হয় নে নহয়। বেটা আহি পটকাই আহি বাগৰ দি আছে, টোপনি যোৱা নাই কিন্তু, মানে এনে মই বিছনাখন চফাকৈ পাৰিছোঁ যে, সেইকাৰণে আমাৰ চেঁচিয়ে আহি বহিছে পটক কৰি আৰু সৰু বেটা আহি পটককৈ গাটো পেলাইছেহি আৰাম। আৰু তো মই এটা আপোনালোকক এটা বস্তু দেখাই আছোঁ, এয়া আমাৰ মাছালা আৰু আমাৰ কিচেন কুইন, তলত কিচেনত কাম কৰি আছে ন দুইজনৰ কনভাৰ্চেশ্যন আপোনালোকক শুনক।
এয়া মই হান্টার গা ধোয়া বলে আহি গলু এই গা ধুইছে গা ধুইছে আমার যে হান্টার গা ধুইছে গা ধুইছে গা ধুইছে গা ধুইছে গরম লাগিছে ন লেটার হইছে থাকু কম গরম পড়িছে না না হান্টার তোমাক আর মই মোবাইল লৈ লৈ গা ধব নোৱাৰো নহয় গম পাইছে না নাই এয়া মই অকণমান হেণ্ড ৱাশ জেটেল হেণ্ড ৱাশ দি গা ধুৱাই আছোঁ আৰু এটাক এক্সাইড লাগিব চাবোনটো গা ধুৱালে আৰু ভাল আছে সেইটোও আছে চাওঁ এটাকে ধুৱা পাৰিম সেইটো নোৱাৰিম চেচি চেচি ওচৰলৈ নাহে গা ধুবলৈ হয়নে নহয় হয়নে নহয় কি আৰাম পাইছে দিম দে ঘূৰি দিওঁ দেই হাতত মোবাইল লৈ থাকিলে আমাৰ ভালকৈ ধোৱা নহ'ব ন মই গা ধুৱাই লৈছোঁ দেই আমাৰ হান্টাৰ বাবুক এয়া আমাৰ কিচেনটোই নেতিয়া যাবলৈ ওলালে ইমান বৰষুণ দি আছে ন ছাতিটো তিতাই সিজিলে দি পঠালোঁ বৰষুণত তিতি যাব নে তাই হাঁহিছে মই ভিডিঅ' মানে শ্বুট কৰি আছোঁ যে এয়া কিচেনটো নাই আমাৰ গ'লগৈ এতিয়া আমাৰ ভাত খাবৰ হ'ল বেটা দুই বেটাই কৈছে ভাত দিয়া হুলস্থুল লগাইছে এয়া মই ভাত দিবলৈ আহিছোঁ মোৰতো অলৰেডি গা ধোৱা পূজা কৰাহে হৈ গ'ল মই ভাবিলোঁ ইহঁতক ভাত দি দিওঁ টাইমো হৈছে বহুত দেৰিও হৈছে এয়া মই কিচেনত সোমালোঁ এয়া আপোনালোক দেখাইছোঁ কি দেখিছে নাই গোটেই বাহিৰত বৰষুণ দি থকা কাৰণে ভিতৰতে কাপোৰবিলাক মেলি দিছোঁ আপোনালোকে চাগে এনেকুৱা কৰে ন ভিতৰতে কাপোৰ কানি মেলি দিয়ে উপায় নাই ন বৰুণ দেৱতাই সন্তুষ্ট হ'লে বাহিৰত মেলিব পাৰিম ভাত দি আছোঁ ভাত বাঢ়িলে আমাৰ আৰু দুজন বহি আছে আৰু ইহঁতক আকৌ বাৰে বাৰে দেখাই থাকিলে অলপ টান পায় বুজি পাইছে সেইকাৰণে আৰু মই সিমানকৈ নেদেখাওঁ বেটাহঁতক দেখাওঁ নেদেখাওঁ নহয় আপোনালোকেতো দেখিছেই মোৰ বেটা বেটীক দুই বেটা আৰু মোৰ বেটীক কিন্তু কথাটো হৈছে এতিয়া এটা ভাত খাবলৈ আহিছে বন্ধুসকল ময়ো ভাবিছোঁ ভাতখিনি খায়ে লওঁ নেকি একেলগে লগে ভাগে তো আজি কিচেন কুইনাটো কি কি বনাইছে আপোনালোকে দেখাম বাৰু তথাপি মুখেৰে কৈ আছোঁ এতিয়া ভাত বাঢ়ি আছোঁ আৰু তেওঁ আজি বনাইছে দালি আৰু গাজি যে বুট যে মানে যিটো বুট আৰু মুগ আছিলে সেইটো বটি মানে পকৰা বনাইছে টেষ্টি টেষ্টি পকৰা আৰু বনাইছে কি বনাইছে কি বনাইছে মনত পেলাই আছোঁ ৰ'ব দেই মনলৈ আহিছে আলু ভাজি আৰু এটা জানে তাই মূলা শাক বনাইছে মোৰ বহুত ভাল লাগে মূলা শাক মূলা শাক বনাইছে অকণমান তাতে বুট দি দিছে চানা বুট যে সেইটো দি দিছে মই দেখাম বাৰু কেনেকৈ বনাইছে মানে বনোৱা পদ্ধতি নহয় মানে মই দেখাম বনোৱাখিনি হৈছেতো তাৰপিছত আৰু বনাইছে আলু ভাজিটো ক'লোৱেই এয়াই
আর পাপর ভাজি থই কইছে আর পাপর ভাজি কেনেকে থই সংরক্ষণ করি থইছো আমি দেখাম এবলা সব কিচেন কুইনে করি থই গইছে মই খালি ভাত গিটায় বাড়ি আছো আর কিচেন কেনে অলরেডি আমার ডগি হান্টার কো সোয়াবিনেরে ভাত বনাই দি থই গল তো আমার ডগি হান্টার আগতে খাই উঠিলে এতিয়া আমি মই ভাবিছো ময়ো অকমান খাই লো বেটা হাতৰ লগত আর প্রায় তো অকলেই খাওয়া হয় এটা ভাবিল আর মাইক্রোভনাত মানে বস্তুখিন গরম করে লো লই মানে বেটাহাতক মানে দিম কিন্তু জানেন আমার সর বেটায় ন বস্তুবিল ঠান্ডা না খায় অকমান ঠান্ডা হলেও বেয়া পায় ডর বেটার কোনো আপত্তি নাই সর বেটার আপত্তি হয় তো গতি মানে মাইক্রোভনাত ভরাই দিল মানে থাল পুরা রেডি করে লো লই মানে হেনেকে মানে ভরাই দিও গোটেখিন একালকে হয়ে যায় একটা হেরিতে গরম তো চক এয়া মই এটা পাপড় উলিয়াই আছো আমি মই যে অল্প আগতে কলো পাপড় আমি কেনেকে থাও এনেকে থাও আপনাদেরকেও এনেকে থাকব পড়ায় ভাজি পানে এনেকা একটা বক্সত ভরাই থই দিব একদম খর পুরা মানে হেৰি খড়খড়িয়া হয়ে থাকে কি বলে কয় যি হোক মানে ভাল হয়ে থাকে খাই মানে হেৰি হয়ে না যায় কি লেজি নে কিবা একটা হয়ে যায় বলে কয় সেনেকা হয়ে না যায় আপনাদের এনেকে ভাজি দুই তিন দিন তিন চারিদিন খাব পড়ব এই আপনার যে কইছিল গাজি বুটখিন বটি পেলে তাই এয়া পিঁয়াজ চেনি নিমখ দি পকোড়া বনাইছে এই আলু ভাজি এয়া দালি এয়া শাক শাকত অকমান বুট দি দিছো এই গাজির পরে আমি বাছি বাছি বুটবিল শাকত দি দিছো মূলা শাক হয় এই তো আমার আজি মেনু এই দুপুরিয়ার লাঞ্চ হয় মেনু আমার দেখাই দিল এয়া আমি সংরক্ষণ করে থাক পাপড় পাপড় ভাজি বসে আজি থই গেছে এনেকে আমি থয়ে তো আমি এটা খাবলে বহু নেকি ওকে আপনার ভাতকিটা খাই লোক গুড ইভিনিং মোর বন্ধু সকল এটা সন্ধ্যা হয়েছে তো আমার হান্টার চেজি ঘুরি আছে আর মই পূজা দিয়ে মানে সন্ধ্যার চাকি বন্তি জ্বলাই অকমান রুমট আহি বহিছো এয়া আমার কিচেন কুইনে কি করছে তাই এই কামে গধূলি গোটেই উপর ফার্স্ট ফ্লোর তলর ফ্লোর সবতে তাই এনেক ধূনা জ্বলাই ঘুরাই দিয়ে মোর আগে ধূনা জানে উপর তল ঘুরি থাকলে আমনি পাও এবার গই মই চাকি জ্বলাই থই আহিল তো আপনাদের মই ইয়াতে মই ভিডিওটো সমাপ্ত করলো